যেতিয়া আপুনি আৰ্মি অগ্নিবীৰ পৰীক্ষা দিবলৈ যাব তেতিয়া কিন্তু এনেকুৱা প্ৰশ্ন পাব, যেতিয়া এছ এছ চি পৰীক্ষা দিবলৈ যাব তেতিয়া এনেকুৱা প্ৰশ্ন পাব, যেতিয়া ছেকেণ্ডেৰী লেভেলৰ হাইস্কুল বা হায়াৰ ছেকেণ্ডেৰী লেভেলৰ বিশেষকৈ আপুনি যেতিয়া টেট দিবলৈ যাব তেতিয়া কিন্তু এইকেইটা প্ৰশ্ন দেখিব, দেখি পিনে ভাবিব যে এইকেইটা কথা মই নাজানো, এতিয়া গম নাপায় পৰীক্ষা হলতে গম পাব, সেইকাৰণে আগতীয়াকৈ মই দিছোঁ, বেলেগত নাপাব এইবোৰ কথা, কথাটো বুজি পালে। এতিয়া ভাবিছে বহুতে কিছুমানে কমেণ্টো কৰিছে এইবোৰ বোলে পৰীক্ষাত নাহে, কথাটো বুজি পালে, আগ এইবোৰ নাহে বুলি কমেণ্ট কৰিছে, আহে নাহে গম পাব পৰীক্ষাতহে, গম পাইছেনে, নহাৰ কাৰণে এনেই দিওঁ নেকি, হে এনেকুৱা কেতিয়াও হ'ব নালাগে যে বোলে মই পৰীক্ষাতহে প্ৰশ্নটো দেখিলোঁ, আগতে গম পোৱাহেঁতেন মই পঢ়ি আহিলোহেঁতেন, কিন্তু সেইবাবে মই আগতীয়াকৈ ভিডিঅ'বোৰ দিছোঁ। আপোনালোকে কিন্তু আমাৰ এই ভিডিঅ'বোৰ প্ৰায় ক্লিক নকৰে, নাচায়, কিন্তু কি হ'ব পৰীক্ষাত তেতিয়া আপোনালোকে প্ৰশ্নটো নোৱাৰিব, তেতিয়া কিন্তু তাৰ পৰা পৰিত্ৰাণৰ উপায় কিন্তু অধিকাৰী পি এছ ৰিচাৰ্চ চেণ্টাৰতহে পোৱা যায়, এই চেনেলতহে আপোনালোকে পাব যে পৰীক্ষাত নোৱাৰা প্ৰশ্ন এটা পালে কিদৰে আমি শুদ্ধ উত্তৰ কৰিব পাৰোঁ, সেইটো কেৱল আমাৰ চেনেলতহে পাব, তাৰ উপায় কৌশল ট্ৰিক চলে বলে কৌশলে পৰীক্ষাত পাছ কৰাৰ কৌশলবোৰ কেৱল কিন্তু ইয়াতহে পাব, এই চেনেলতে পাব। গতিকে আপোনালোকে কিন্তু কি কৰিব, এই চেনেলটো ছাবস্ক্ৰাইব কৰিব। ক্ৰমিক নম্বৰ ওৱান, নদীবান হৈছে কি, চৰ্দাৰ সৰোবৰ পৰিযোজনা কোনখন নদীৰ ওপৰত আছে বুলি কওঁতে নৰ্মদা নদীৰ ওপৰত আছে। চৰ্দাৰ সৰোবৰ পৰিযোজনা মোষ্ট ইম্পৰ্টেণ্ট, এই চৰ্দাৰ সৰোবৰ পৰিযোজনা পৰীক্ষাত প্ৰায় আহিয়ে থাকে, আহিয়ে থাকে, এবছৰ এৰি এবছৰ এই কুৱেশ্যনটো আহি থাকে যে চৰ্দাৰ সৰোবৰ পৰিযোজনা কোনখন নদীৰ লগত জড়িত বা কোনখন নদীৰ ওপৰত আছে, সেইটো হৈছে কি, নৰ্মদা নদীৰ ওপৰত আছে। নদীৰ নাম হৈছে নৰ্মদা নদী আৰু ৰাজ্য কি, গুজৰাট। এই গুজৰাটৰ নৰ্মদা নদীৰ ওপৰত আছে চৰ্দাৰ সৰোবৰ পৰিযোজনা। আৰু ইয়াৰ ইম্পৰ্টেণ্ট পইণ্টছবোৰ কি কি বোলে, ই মূল বিন্দু কি বুলি কওঁতে, ই হৈছে ভাৰতৰ দ্বিতীয় সৰ্ববৃহৎ নদীবান আৰু ই হৈছে 138 মিটাৰ ওখ আৰু 1210 মিটাৰ দীঘল। আৰু এই নদীবান্ধৰ মূল উদ্দেশ্য হৈছে গুজৰাটৰ শুকান অঞ্চলত পানী যোগান ধৰা আৰু মধ্যপ্ৰদেশৰ বাবে বিজুলী উৎপাদন কৰা। ইয়াত মই বৰ্ডত লিখি দিছোঁ, এইখিনি আপোনালোকে বহীত লিখি ল'ব, মোষ্ট ইম্পৰ্টেণ্ট, চৰ্দাৰ সৰোবৰ পৰিযোজনা প্ৰায় আহিয়েই থাকে। আৰ্মি অগ্নিবীৰ যদি আপুনি পৰীক্ষা দিবলৈ গ'ল বা এছ এছ চি হওক, টেট চিটেট যিকোনো পৰীক্ষাত এই প্ৰশ্ন আহি থাকিব, আহি আছে, কথাটো বুজি পাইছেনে, বহুবাৰ আহিছে অলৰেডি, আৰু সেইকাৰণে মই প্ৰশ্ন দিছোঁ। আৰু প্ৰায় অসমৰ ক্ষেত্ৰত যে আছাম টেটৰ ক্ষেত্ৰত ছেকেণ্ডেৰী লেভেলত কিন্তু খুব প্ৰশ্নটো আহে নদীবান্ধৰ ওপৰত, ছেকেণ্ডেৰী হাইস্কুল বা হায়াৰ ছেকেণ্ডেৰী লেভেলৰ কিন্তু টেটত কিন্তু এই প্ৰশ্নটো আপোনালোকে পাবই, কথাটো বুজি পালে। আৰু মোষ্ট ইম্পৰ্টেণ্ট হৈছে চৰ্দাৰ সৰোবৰ পৰিযোজনা, অ'কে। দুই নম্বৰ হৈছে কি, তেহেৰী বান্ধ। এই তেহেৰী নদী বান্ধ বা নদী প্ৰকল্প কোনখন নদীৰ ওপৰত আছে বুলি কওঁতে ভাগীৰথী নদীৰ ওপৰত আছে। তেহেৰী বান্ধ কোনখন নদীৰ ওপৰত আছে, ভাগীৰথী নদী। ভাগীৰথী নদী হৈছে কি, যে গংগা নদীৰ আন এটা নাম ভাগীৰথী নদী। আৰু এখন কোনখন ৰাজ্য বুলি কওঁতে উত্তৰাখণ্ডত আছে। এই তেহেৰী বান্ধখন কোনখন ৰাজ্যত আছে বুলি কওঁতে, এই তেহেৰী বান্ধ উত্তৰাখণ্ডত আছে, ৰাজ্যখনৰ নাম হৈছে উত্তৰাখণ্ড। আৰু কোনখন নদীৰ ওপৰত আছে বুলি কওঁতে, ভাগীৰথীৰ ওপৰত আছে, ভাগীৰথী নদী। আৰু ইয়াৰ মূল বিন্দু বা ইম্পৰ্টেণ্ট পইণ্টছবোৰ হৈছে কি কি, যে ই ভাৰতৰ ভিতৰত প্ৰথম মানে আটাইতকৈ ওখ, ভাৰতৰ ভিতৰত আটাইতকৈ ওখ আৰু পৃথিৱীৰ ভিতৰত দ্বাদশ ওখ নদীবান্ধ। কথাটো বুজি পালে, যে পৃথিৱীৰ ভিতৰত 12 নম্বৰ, দ্বাদশ, দ্বাদশ মানে 12 নম্বৰ, যে ভাৰতৰ ভিতৰত প্ৰথম হায়েষ্ট ওখ আৰু পৃথিৱীৰ ভিতৰত 12 নম্বৰ ওখ নদীবান্ধ হৈছে তেহেৰী বান্ধ, এইটো মনত থাকিব। দুই নম্বৰ, তিনি নম্বৰটো চাওক, তিনি নম্বৰ পইণ্ট, যে বানসাগৰ পৰিযোজনা। বানসাগৰ পৰিযোজনা এখন কোনখন নদীৰ ওপৰত আছে, সোণ নদীৰ ওপৰত, ইংলিছত কয় সোণ ৰিভাৰ, এছ অ' এন ই সোণ, আৰ আই ভি আৰ ৰিভাৰ, সোণ ৰিভাৰ মানে সোণ নদী। যে বানসাগৰ পৰিযোজনা সোণ নদীৰ ওপৰত নিৰ্মাণ কৰা হৈছে আৰু ৰাজ্যখন কি, মধ্যপ্ৰদেশ। কথাটো বুজি পালে, যে বানসাগৰ পৰিযোজনা সোণ নদীৰ ওপৰত নিৰ্মাণ কৰা হৈছে আৰু ৰাজ্যখনৰ নাম হৈছে মধ্যপ্ৰদেশ, যাৰ ৰাজধানী হৈছে ভূপাল, মধ্যপ্ৰদেশৰ ৰাজধানী কি, ভূপাল। আৰু এই বানসাগৰ পৰিযোজনা মূল বিন্দু ইম্পৰ্টেণ্ট পইণ্টটো কি, যে বানভট্টৰ নামেৰে বানসাগৰ পৰিযোজনা। কথাটো বুজি পালে, বানভট্ট, বানভট্ট কোন আছিল, সপ্তম শতিকাৰ সংস্কৃত কবি লেখক, তেওঁৰ নাম হ'ল বানভট্ট, যিজনে কি কৰিছিল, হৰ্ষচৰিত আৰু কাদম্বৰী ৰচনা কৰিছিল। মনত ৰাখিব, কেতিয়াবা আহে কাদম্বৰীৰ লেখক কোন, বানভট্ট, হৰ্ষচৰিতৰ লেখক কোন, বানভট্ট। এই বানভট্ট বান, বানসাগৰ পৰিযোজনা য'ত কোন, ক'ত আছে বুলি কওঁতে, সোণ নদীৰ ওপৰত আছে, সোণ ৰিভাৰ, আৰু ৰাজ্যখনৰ নাম হৈছে মধ্যপ্ৰদেশ, হা, বানভট্টৰ নামেৰে এই পৰিযোজনা। বুজি পালে, নেক্সট 4 নম্বৰ পইণ্ট, অলমাটি পৰিযোজনা।
অলমাটি পরিযোজনা কোনখন নদীৰ ওপৰত আছে কৃষ্ণা নদী অলমাটি পরিযোজনা কত আছে কৃষ্ণা নদীর উপর আছে এই কৃষ্ণা নদী আর রাজ্যখনের নাম কি কর্ণাটক কর্ণাটক এই যে কর্ণাটক কর্ণাটকের কৃষ্ণা নদীর উপর আছে অলমাটি পরিযোজনা আর ইয়ার মূল বিন্দু ইম্পর্টেন্ট পয়েন্ট হয়েছে কি ইয়াক কোয়া হয় লাল বাহাদুর শাস্ত্রী নদী বান হ্যাঁ অলমাটি পরিযোজনার আন একটা নাম কি বলে কোথাও লাল বাহাদুর শাস্ত্রী বান বা লাল বাহাদুর শাস্ত্রী প্রকল্প কি লাল বাহাদুর শাস্ত্রী প্রকল্প আপুনি যি বুলি কয় লাল বাহাদুৰ শাস্ত্ৰী বান্ধ বুলি ক'ব পাৰে বা লাল বাহাদুৰ শাস্ত্ৰী প্ৰকল্প বুলি ক'লে এইটো একেটাই অলমাটি পৰিযোজনা পাঁচ নম্বৰ পইণ্ট শিৱসমুদ্ৰম পৰিযোজনা শিৱসমুদ্ৰ পৰিযোজনা কোনখন নদীৰ ওপৰত আছে বুলি কওঁতে কাবেৰী নদীৰ ওপৰত আছে শিৱসমুদ্ৰম পৰিযোজনা কাবেৰী নদীৰ ওপৰত আছে আৰু ৰাজ্যখন হৈছে কি কৰ্ণাটক কৰ্ণাটকৰ কাবেৰী নদীৰ ওপৰত আছে শিৱসমুদ্ৰম পৰিযোজনা আৰু আচলতে এই শিৱসমুদ্ৰম বোলা এই পরিযোজনা বা শিবসমুদ্র হয়েছে কি আসলতে একটা জলপ্রপাত ওয়াটারফল জলপ্রপাতহে এই শিবসমুদ্র হয়েছে আসলতে কি একটা জলপ্রপাত আর এই জলপ্রপাতের প্রায় কি করা হয়েছে বিদ্যুৎ উৎপাদন করা হয়েছে কথাটা বুঝি পালে ছয় নম্বর পয়েন্ট যে ইন্দিরা গান্ধী নহর পরিযোজনা অর্থাৎ ইন্দিরা গান্ধী কেনেল পরিযোজনা নহর মানে হয়েছে কি কেনেল নলা কেনেল পরিযোজনা এই কোনখন নদীর লগত জড়িত বলে কোথাও সতলুজ আর ব্যাস নদীর লগত জড়িত এই সতলুজ আর ব্যাস নদীর যে সঙ্গমস্থল তাতে কি আছে এই ইন্দিরা গান্ধী নহর পরিযোজনাটা তাতে নির্মাণ করা হয়েছে আর রাজ্যখনের নাম কি এই ইন্দিরা গান্ধী নহর পরিযোজনা কোনখন রাজ্যত আছে বলে কোথাও রাজস্থানত আছে রাজ্যখনের নাম হয়েছে কি রাজস্থান আর ইয়ার মূল বিন্দু হয়েছে ইম্পর্টেন্ট পয়েন্ট হয়েছে কি ইয়াক রাজস্থানের মরুগঙ্গা বলে কোয়া হয় কি বলে কোয়া হয় মরুগঙ্গা মানে এই হয়েছে রাজস্থানের জীবনরেখা কথাটা বুঝি পালে আর রাজস্থান আর পাঞ্জাবত কি করা হয় পানির যোগান ধরা হয় এই পরিযোজনার দ্বারা কারণ রাজস্থানত পানির খুব অভাব হয় এই কি আছে মরুভূমি থাকার বাবে কথাটা বুঝি পালে সেইভাবে রাজস্থান আর পাঞ্জাবত পানি যোগান ধরাই হয়েছে এই পরিযোজনার প্রধান উদ্দেশ্য নম্বর সেভেন কাকরাপার পরিযোজনা পরিযোজনাটোর নাম কি বা নদী বান বা প্রকল্পটোর নাম হয়েছে কি কাকরাপার পরিযোজনা কোনখন নদীর লগত জড়িত বলে কোথাও তাপ্তি নদীর লগত তাপ্তি নদী বা তাপি নদী তাপি বলেও কোয়া হয় বা তাপ্তি নদী বলেও কোয়া হয় তাপ্তি নদী বা তাপি নদী যে কোনখন রাজ্যত আছে বলে কোথাও গুজরাটত আছে যে কাকরাপার পরিযোজনা গুজরাটর হয়েছে হ্যাঁ এই রাজ্যখনের নাম হচ্ছে গুজরাট গুজরাটর সেইটা হয়েছে পরিযোজনা আর ইয়ার মূল বিন্দু ইমান ইম্পর্টেন্ট নহয় আট নম্বর পয়েন্ট হয়েছে উকাই পরিযোজনা উকাই পরিযোজনার লগত জড়িত নদীর নাম কি বলে কোথাও তাপ্তি নদী বা তাপি নদী আর এই পরিযোজনা কত আছে বলে কোথাও রাজ্যখনের নাম কি গুজরাট গুজরাটত আছে তাপ্তি নদী এই তাপ্তি নদীর পরিযোজনা হয়েছে উকাই পরিযোজনা বা প্রকল্পটার নাম কি হয়েছে উকাই পরিযোজনা আর ইয়ার আন একটা নাম কি এই উকাই পরিযোজনার আন একটা নাম হয়েছে বল্লভ সাগর বান্ধ কথাটা বুঝি পালে বল্লভ সাগর বান্ধ বা কি বল্লভ সাগর বান্ধ বা উকাই নদী বান্ধ উকাই নদী বান্ধ উকাই প্রকল্প বা উকাই পরিযোজনা আন একটা নাম হচ্ছে বল্লভ সাগর বান্ধ বল্লভ সাগর বান্ধ আর উকাই পরিযোজনা একটাই কথাটা বুঝি পালে ন নম্বর ইডুক্কি পরিযোজনা হয়েছে কি জড়িত নদীর নাম হয়েছে পেরিয়ার নদী মোস্ট ইম্পর্টেন্ট এই পেরিয়ার নদীর লগত কোনটো পরিযোজনা জড়িত বলে কোথাও ইডুক্কি পরিযোজনা ইডুক্কি পরিযোজনা কোনখন নদীর উপর নির্মাণ করা হয়েছে বলে কোথাও পেরিয়ার নদীর উপর নির্মাণ করা হয়েছে ইডুক্কি নদী বান কথাটা বুঝি পালে আর রাজ্যখনের নাম হয়েছে কেরালা কোনখন রাজ্য বলে কোথাও কেরালা রাজ্য কেরালার হ্যাঁ যখন পেরিয়ার নদী হ্যাঁ পেরিয়ার নদীর উপর নির্মাণ করা হয়েছে ইডুক্কি পরিযোজনা বা ইডুক্কি প্রকল্প বা ইডুক্কি নদী বান কথাটা বুঝি পালে আর রাজ্যখনের নাম হয়েছে কেরালা তারপর দশ নম্বর দুলহস্তি পরিযোজনা দশ নম্বর পয়েন্ট হয়েছে কি দুলহস্তি পরিযোজনা দুলহস্তি পরিযোজনা কোনখন নদীর লগত জড়িত বলে কোথাও সেনাব নদীর উপর এই সেনাব নদীর লগত জড়িত আর সেনাব নদী কত আছে জম্মু কাশ্মীরের নদী জম্মু কাশ্মীরত আছে সেই জম্মু কাশ্মীরত থাকা সেই সেনাব নদীর লগত জড়িত আমার পরিযোজনা হয়েছে দুলহস্তি পরিযোজনা বা দুলহস্তি প্রকল্প সলাল পরিযোজনা অর্থাৎ ইংলিশত কয় সলাল ড্যাম কথাটা বুঝি পালে নদীর নাম হয়েছে সেনাব নদী নদীর নাম কি সেনাব নদী হচ্ছে কি জম্মু এন্ড কাশ্মীর জম্মু কাশ্মীরে কিন্তু এটা রাজ্য রাজ্য হয়ে থাকা নাই এই জম্মু কাশ্মীর কি হল কেন্দ্রীয় শাসিত প্রদেশলে রূপান্তর করা হয়েছে জম্মু আর কাশ্মীর দুখন কি করা হয়েছে কেন্দ্রীয় শাসিত প্রদেশলে ইউনিয়ন টেরিটরিলে রূপান্তর করা হয়েছে আগতে এখন রাজ্য আসে এই দিব কি ইউনিয়ন টেরিটরি মূল বিন্দু হয়েছে কি যে এনএসপিসিয়ে এই তোমার সলাল পরিযোজনা নির্মাণ করেছিল কোনে নির্মাণ করেছিল এনএসপিসিয়ে গোবিন্দ বল্লভ পন্ত সাগর বান নদীর নাম হয়েছে রিহন নদী নদীর নাম কি
ৰিহন নদী আৰু ৰাজ্য হৈছে উত্তৰ প্ৰদেশ এই উত্তৰ প্ৰদেশত আছে গোবিন্দ বল্লভ পন্থ সাগৰ বান আৰু এই ইয়াৰ অন্য নাম হৈছে ৰিহন বান কাৰণ নদীৰ নাম ৰিহন নদী আৰু সেইবাবে ইয়াক ৰিহন বান বুলিও কোৱা হয় গোবিন্দ বল্লভ পন্থ সাগৰ বান্ধক কি বুলি কোৱা হয় ৰিহন বান বুলিও কোৱা হয় আৰু ই হৈছে ভাৰতৰ আটাইতকৈ ডাঙৰ মানৱ নিৰ্মিত হ্ৰদ ই কি ভাৰতৰ ভিতৰতে আটাইতকৈ ডাঙৰ মানৱ নিৰ্মিত হ্ৰদ মানে কৃত্ৰিম হ্ৰদ প্ৰাকৃতিকগতভাৱে নিজে নিৰ্মাণ হোৱা হ্ৰদ নহয় এইটো মানুহে নিজেই নিৰ্মাণ কৰা হ্ৰদ গোবিন্দ বল্লভ পন্থ সাগৰ বান মানুহে নিজেই তাত কি কৰিছে হ্ৰদ নিৰ্মাণ কৰিছে আৰু তাতে কি কৰিছে তেওঁলোকে প্ৰকল্প বান্ধ নিৰ্মাণ কৰিছে কথাটো বুজি পালে এইটো হ'ল ৰিহন বান্ধ এনেদৰে আপোনালোকে কি কৰিব যে ভাৰতৰ প্ৰমুখ যিবোৰ নদী বান্ধ আছে নদী প্ৰকল্প বা নদী পৰিযোজনা আৰু তাৰ লগত জড়িত নদী কথাটো বুজি পালে আৰু সেই বান্ধ বা প্ৰকল্পবোৰ কোনখন ৰাজ্যত আছে এইখিনি আপোনালোকে জানিব লাগিব কাৰণ ইয়াৰ পৰা কি হ'ব আপোনালোকৰ এছ এছ চি পৰীক্ষা হওক বা আৰ্মি অগ্নিবীৰ যিকোনো ধৰণৰ কম্পিটিটিভ পৰীক্ষাত বা ছেকেণ্ডেৰী লেভেলৰ টেট হওক হাইস্কুল লেভেলৰ বা হায়াৰ ছেকেণ্ডেৰী লেভেলৰ টেট বা এল পি এম ই লেভেলৰ টেট হওক সকলো ধৰণৰ কম্পিটিটিভ পৰীক্ষাত চি টেট হ'ব পাৰে যিকোনো ধৰণৰ কম্পিটিটিভ পৰীক্ষাত কিন্তু এনেকুৱা নদী বান্ধ বা নদী প্ৰকল্প বা নদী পৰিযোজনাৰ পৰাও প্ৰশ্ন আহে কুৱেশ্যন আহে কিন্তু এনেকুৱা হৈ যাব নালাগে যে মই পৰীক্ষা হলতেহে প্ৰশ্ন দেখা পালোঁ এইটো প্ৰশ্নটো খুব আহি থাকে যে চৰ্দাৰ সৰোবৰ পৰিযোজনা কোনখন নদীৰ লগত জড়িত নৰ্মদা নদী এতিয়া পৰীক্ষাতহে মই প্ৰশ্নটো দেখিলোঁ তাৰ আগতে গমেই পোৱা নাছিলোঁ এনেকুৱা হ'ব নালাগে ইম্পৰ্টেণ্ট নদী বান্ধ আৰু তাৰ লগত জড়িত নদীৰ নাম আৰু কোনখন ৰাজ্যত আছে লগতে তাৰ মূলবিন্দু বা ইম্পৰ্টেণ্ট পইণ্টবোৰ কিবা আছে নেকি সেইবোৰ মই আপোনালোকক কি কৰিছোঁ আজি প্ৰদান কৰিছোঁ আশা কৰোঁ আপোনালোকে কি কৰিব এই বস্তুবোৰ এই কথাবোৰ আপোনালোকে কি মনত ৰাখিব বা বহীত লিখি ল'ব যাতে আপোনালোকে পৰীক্ষাত প্ৰশ্ন দেখাৰ লগে লগে ইয়াৰ শুদ্ধ উত্তৰটো কৰিব পাৰে এনেকুৱা কেতিয়াও হ'ব নালাগে যে বোলে মই পৰীক্ষাতহে প্ৰশ্নটো দেখিলোঁ আগতে গম পোৱাহেঁতেন মই পঢ়ি আহিলোঁহেঁতেন কিন্তু সেইবাবে মই আগতীয়াকৈ ভিডিঅ'বোৰ দিছোঁ আপোনালোকে কিন্তু আমাৰ এই ভিডিঅ'বোৰ প্ৰায় ক্লিক নকৰে নাচায় কিন্তু কি হ'ব পৰীক্ষাত তেতিয়া আপোনালোকে প্ৰশ্নটো নোৱাৰিব তেতিয়া কিন্তু তাৰ পৰা পৰিত্ৰাণৰ উপায় কিন্তু অধিকাৰী পি এছ ৰিচাৰ্চ চেণ্টাৰতহে পোৱা যায় এই চেনেলতহে আপোনালোকে পাব যে পৰীক্ষাত নোৱাৰা প্ৰশ্ন এটা পালে কিদৰে আমি শুদ্ধ উত্তৰ কৰিব পাৰোঁ সেইটো কেৱল আমাৰ চেনেলতহে পাব তাৰ উপায় কৌশল ট্ৰিক চলে বলে কৌশলে পৰীক্ষাত পাছ কৰাৰ কৌশলবোৰ কেৱল কিন্তু ইয়াতহে পাব এই চেনেলতে পাব গতিকে আপোনালোকে কিন্তু কি কৰিব এই চেনেলটো ছাবস্ক্ৰাইব